প্ৰিয় আজিৰ মুখ্য অতিথি সন্মানীয় মন্ত্ৰী মহোদয় শ্ৰীযুত পীযুষ হাজৰিকা ডাঙৰীয়াই পেৰেড পৰিদৰ্শন কৰি মঞ্চলৈ উভতিছে। তৰ্পণ কৰিবলৈ আগবাঢ়িছে আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি অসম চৰকাৰৰ জলসম্পদ তথ্য অধিক মাননীয় শ্ৰীযুত পীযুষ হাজৰিকা ডাঙৰীয়া আৰু তেখেতক সহযোগ কৰিছে জিলা উপায়ুক্ত মহোদয় শ্ৰীযুত নৰসিং পাৱাৰ ডাঙৰীয়া আৰু আৰক্ষী অধীক্ষক শ্ৰীযুত দেৱজিৎ মন্ত্ৰী মহোদয়ক শহীদ তৰ্পণ কাৰ্যসূচীত সহযোগ কৰি শহীদ বেদীত মাল্যাৰ্পণ কৰিবলৈ বিনম্ৰ অনুৰোধ জনালোঁ। এতিয়া আজিৰ মুখ্য অতিথি সন্মানীয় মন্ত্ৰী মহোদয়।